নমস্কাৰ, পুনৰ স্বাগতম জনাইছোঁ মোৰ আসামিস গ্লোবেল ইনফো নামৰ ইউটিউব চেনেলটোলৈ। আজি মই লৈ আহিছোঁ আপোনালোকৰ মাজলৈ বিভিন্ন ধৰণৰ এক্সামত প্ৰায় আহি থকা প্ৰশ্ন আৰু তাৰ উত্তৰ। ভিডিঅ'টো চাই কেনে পালে শেষত কমেণ্টত জনাবলৈ নাপাহৰিব। তাৰে আজি প্ৰথমটো প্ৰশ্ন হৈছে, তলৰ কোনটো মন্দিৰৰ বাবে পুৰী নামৰ চহৰখন প্ৰসিদ্ধ? জগন্নাথ মন্দিৰৰ বাবে পুৰী নামৰ চহৰখন প্ৰসিদ্ধ, কোনটো মন্দিৰৰ বাবে প্ৰসিদ্ধ? জগন্নাথ মন্দিৰ। শ্ৰীনগৰ তলৰ কোনখন ৰাজধানী বা শ্ৰীনগৰ ৰাজধানী কি? শ্ৰীনগৰ ৰাজধানী হৈছে জম্মু এণ্ড কাশ্মীৰ। কৰ্বেট ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত? কৰ্বেট ৰাষ্ট্ৰীয় উদ্যান উত্তৰাখণ্ডত অৱস্থিত। ক'ত অৱস্থিত? উত্তৰাখণ্ডত। আলি আই লিগাং কোন জনগোষ্ঠী? আলি আই লিগাং মিচিং জনগোষ্ঠী। নিশা আকাশত পৃথিৱীৰ পৰা দেখা আটাইতকৈ উজ্জ্বল নক্ষত্ৰটো কি? আটাইতকৈ উজ্জ্বল নক্ষত্ৰটো হৈছে চাৰিয়াছ। কি চাৰিয়াছ? ফাতেহপুৰ চিক্ৰী বুলন্দ দৰ্জা ক'ত অৱস্থিত? উত্তৰ প্ৰদেশ। ক'ত অৱস্থিত? উত্তৰ প্ৰদেশ। প্ৰথম অসমীয়া বাতৰি কাকতখনৰ নাম কি? প্ৰথম অসমীয়া বাতৰি কাকতখনৰ নাম হৈছে অৰুণ ৰোগ। ভাৰতৰ উপৰিও তলত দিয়া কোনখন দেশৰ লগত নেপালৰ উমৈকতীয়া সীমান্ত আছে? চাইনাৰ লগত। চাইনা। মাধৱ কণ্ডলী কোন যুগৰ কবি? মাধৱ কণ্ডলী প্ৰাক শংকৰী যুগৰ কবি। কোন যুগৰ কবি? প্ৰাক শংকৰী যুগৰ কবি। ঠিক আছে। ডিব্ৰুগড় জৈন মন্দিৰ তলত দিয়া কোনখন ৰাজ্যত অৱস্থিত? কোনখন ৰাজ্যত অৱস্থিত? ৰাজস্থান। ক'ত অৱস্থিত? ৰাজস্থান। তলত দিয়া কোনটো ৰাষ্ট্ৰীয়কৃত বেংক? এলাহাবাদ বেংক। এই বেংকটোক 1969 জুলাইত স্বীকৃতি প্ৰদান কৰিছে। মহাকাশলৈ যোৱা প্ৰথমজন ভাৰতীয় কোন আছিল? ৰাকেশ শৰ্মা। কোন আছিল? ৰাকেশ শৰ্মা। ঠিক আছে। শংকৰদেৱৰ জন্ম কেতিয়া হৈছিল? শংকৰদেৱৰ জন্ম 1449 চনত নগাঁৱৰ অন্তৰ্গত বৰদোৱাৰ আলিপুখুৰী নামৰ ঠাইত তেওঁ জন্মগ্ৰহণ কৰিছিল। ক'ত কৰিছিল? বৰদোৱাৰ আলিপুখুৰী নামৰ ঠাইত। মোৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাব। যদি ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যদি মই আপলোড কৰা ভিডিঅ'বোৰ পোনপ্ৰথমে চাব বিচাৰে তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।